পাঁচ মাহত পাঁচ নেতা গল, পিকেও দললৈ আহিবলৈ মান্তি নহল। এইবাৰ এছকেক লৈ কংগ্ৰেছৰ ৰণতনমাৰ চেষ্টা, কিন্তু কি হ'ব কংগ্ৰেছৰ অৱস্থা? শেহতীয়া বছৰসমূহত ইটোৰ পিছত সিটো নিৰ্বাচনত পৰাজয় বিধ্বস্ত কৰি আহিছে কংগ্ৰেছক। বিগত পাঁচ ৰাজ্যৰ নিৰ্বাচনতো শোচনীয় পৰাজয় সাব্যস্ত কৰিলে কংগ্ৰেছে। শেহতীয়া সময়খিনিত দলীয় নেতাৰ পদত্যাগে বিধ্বস্ত কৰি তুলিছে কংগ্ৰেছক। সেই ধাৰা অব্যাহত ৰাখি বুধবাৰে কংগ্ৰেছ ত্যাগ কৰে জ্যেষ্ঠ দলীয় নেতা কপিল চিবালে। উল্লেখনীয় যে বিগত পাঁচটা মাহত কংগ্ৰেছ ত্যাগ কৰিছে দলটোৰ পাঁচজন প্ৰভাৱশালী নেতাই। ইয়াৰ ভিতৰত আছে বিগত ফেব্ৰুৱাৰী মাহত কংগ্ৰেছ ত্যাগ কৰিছিল প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী আৰ পি এন শৰ্মাই। কংগ্ৰেছ নেতাজনে যোগ দিছিল বিজেপিত। একেটা মাহতে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী কুমাৰেও ত্যাগ কৰে কংগ্ৰেছ। ধাৰা অটুট ৰাখি কংগ্ৰেছ ত্যাগ কৰিলে পঞ্জাৱৰ প্ৰাক্তন কংগ্ৰেছ সভাপতি সুনীল জাখাৰ আৰু হাৰ্দিক পেটেলে। অৱশেষত বুধবাৰে দলত্যাগ কৰে কংগ্ৰেছৰ অন্যতম জ্যেষ্ঠ নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী কপিল চিবালে। উল্লেখনীয় যে কংগ্ৰেছ ত্যাগ কৰি সমাজবাদী পাৰ্টীৰ সমৰ্থনত ৰাজ্যসভালৈ যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কপিল চিবালে। ইতিমধ্যে মনোনয়ন পত্ৰ সংগ্ৰহ কৰিছে প্ৰাক্তন নেতাজনে। উল্লেখনীয় যে দলৰ ক্ৰমবৰ্ধমান খহনীয়া ৰোধৰ বাবে শেহতীয়াকৈ কংগ্ৰেছে অনুষ্ঠিত কৰিছিল চিন্তন শিবিৰ। ইয়াৰ পূৰ্বে দেশৰ প্ৰখ্যাত নিৰ্বাচনী ৰণনীতিকাৰ প্ৰশান্ত কিশোৰৰ লগতো আলোচনাত বহিছিল কংগ্ৰেছ নেতৃত্ব। কিন্তু পিছলৈ প্ৰশান্ত কিশোৰে নাকচ কৰিছিল কংগ্ৰেছত যোগদানৰ প্ৰস্তাৱ। এইবাৰ প্ৰশান্ত কিশোৰৰ সলনি কংগ্ৰেছ কাষ চাপিছে প্ৰশান্ত কিশোৰৰ এই এগৰাকী পুৰণি সতীৰ্থৰ। প্ৰশান্ত কিশোৰৰ পুৰণি সতীৰ্থ তথা নিৰ্বাচনী ৰণনীতিকাৰ সুনীল কানুগুলৰ সহায়ত ২৪ লোকসভা নিৰ্বাচন পাৰ কৰাৰ সিদ্ধান্ত লৈছে কংগ্ৰেছে। উল্লেখনীয় যে প্ৰশান্ত কিশোৰৰ সমান্তৰালভাৱে ২০১৪ চনৰ নিৰ্বাচনত বিজেপিৰ বিজয়ৰ আঁৰত সমানে ভূমিকা আছিল সুনীল কানুগুলৰ। ২০১৭ চনত উত্তৰ প্ৰদেশত বিজেপিৰ বিজয়তো অৱদান আছিল নিৰ্বাচনী ৰণনীতিকাৰ সুনীল কানুগুলৰ। কিন্তু ইজনৰ পিছত সিজন প্ৰভাৱশালী নেতাৰ দলত্যাগৰ পিছত ২০২৪ নিৰ্বাচনত সুনীল কানুগুলৈয়ে কংগ্ৰেছক কিমান দূৰ সহায় কৰিব পাৰিব সেয়া সন্দেহৰ প্ৰশ্ন হৈ ৰৈছে।